নমস্কাৰ নিউজ গাৰ্ড আসাম ভিডিঅ চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। এই মুহূৰ্তত আহি পৰিছে সন্ধিয়াৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ। আজি হৈছে 9 এপ্ৰিল। সমগ্ৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও বিগ ব্ৰেকিং নিউজ আপোনালোকলৈ যুগুতোৱা হৈছে। আৰু নিতৌ এই ধৰণৰ খবৰসমূহ চাই থাকিবলৈ আমাৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি দিব। গতিকে আহকচোন আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। এই মুহূৰ্তত জনাই আছোঁ আজি সন্ধিয়াৰ প্ৰথম খবৰটো। এটা জৰুৰী খবৰ, এটা বিগ ব্ৰেকিং নিউজ। কিয়নো ক'ভিডৰ চতুৰ্থ ঢৌৰ সতৰ্কবাণী জাৰি কৰা হৈছে। হয় দৰ্শকসকল, 5খন ৰাজ্যলৈ সতৰ্কবাণী দিলে কেন্দ্ৰীয় স্বাস্থ্য সংস্থাই। ক'ভিডৰ চতুৰ্থ ঢৌক লৈ কেন্দ্ৰৰ সতৰ্কবাণী। ক'ভিডৰ চতুৰ্থ ঢৌৰ সতৰ্কবাণী জাৰি কৰা হৈছে দেশৰ 5খন ৰাজ্যত। পূৰ্বতকৈও অধিক ভয়াৱহ হ'ব ক'ভিডৰ চতুৰ্থ ঢৌ। বিগত 3 মাহৰ পিছত দেশত পুনৰ বৃদ্ধি হৈছে ক'ভিড ৰোগীৰ সংখ্যা। দিল্লী, হাৰিয়ানা, কেৰালা, মহাৰাষ্ট্ৰ, মিজোৰামলৈ সতৰ্কবাণী জাৰি কৰিছে কেন্দ্ৰীয় স্বাস্থ্য সংস্থাই। বিগত এটা সপ্তাহত 5খন ৰাজ্যত বৃদ্ধি পাইছে ক'ভিড ৰোগীৰ সংখ্যা। ক'ভিডৰ চতুৰ্থ ঢৌক লৈ উদ্বিগ্ন এতিয়া কেন্দ্ৰীয় চৰকাৰ। ক'ভিডৰ চতুৰ্থ ঢৌক লৈ কেন্দ্ৰীয় চৰকাৰে সতৰ্কবাণী জাৰি কৰিছে। হয় দৰ্শকসকল, দেশৰ 5খন ৰাজ্যলৈ কেন্দ্ৰীয় স্বাস্থ্য সংস্থাই সতৰ্কবাণী জাৰি কৰিছে। এই মুহূৰ্তত জনাই আছোঁ আজি সন্ধিয়াৰ 2 নম্বৰ খবৰটো। এটা জৰুৰী খবৰ, এটা বিগ ব্ৰেকিং নিউজ। ৰাজ্যত প্ৰবল বৃষ্টিপাত, ধুমুহা আৰু বৰষুণ। হয় দৰ্শকসকল, বতৰ বিজ্ঞান কেন্দ্ৰৰ জাননীৰ পাছতে ৰাজ্যত প্ৰবল বৃষ্টিপাত, ধুমুহা আৰু বৰষুণ, যাৰ ফলত বিস্তৰ ক্ষতিসাধন হয় ৰাজ্যৰ বিভিন্ন প্ৰান্তত। ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰবল বৃষ্টিপাত, বতাহ, ধুমুহা। উজনিৰ পৰা নামনিলৈ বিভিন্ন অঞ্চলত বতৰে ল'লে ৰুদ্ৰমূৰ্তি। প্ৰবল বৃষ্টিপাত, ধুমুহাৰ ফলত ব্যাপক ক্ষতিসাধন হয় ৰাজ্যৰ বিভিন্ন প্ৰান্তত। ৰাজ্যত 30ৰ পৰা 40 কিলোমিটাৰ পৰ্যন্ত প্ৰতি ঘণ্টাত ধুমুহাৰ আগজাননী দিয়া হৈছিল। বাক্সা, বৰপেটা, তামোলপুৰৰ লগতে মাজুলীত প্ৰবল বৃষ্টিপাত দেখা যায়। বিজনী, কোকৰাঝাৰ, শিৱসাগৰৰ লগতে ধুবুৰী জিলাতো প্ৰবল বৃষ্টিপাত দেখা গৈছে। নাহৰকটীয়া, সোণাৰী, বিলাহীপাৰা, নলবাৰী, লখিমপুৰ, ডিব্ৰুগড়, তিনিচুকীয়া, ওদালগুৰি আদি জিলাত প্ৰবল বৰষুণ। ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰবল বৃষ্টিপাতৰ লগতে বতাহ আৰু ধুমুহা।